চাকৰিৰ কাৰণে চাকৰি কৰিব খুজিব যদি বিচাৰো, তেতিয়াহ'লে হয়তো অসমত বহুত বিভাগ আছে, কিন্তু স্বাস্থ্য বিভাগৰ লগত যেতিয়া আমি জড়িত হ'ম, কৰবাত নহয় কৰবাত সেৱাৰ মনোভাৱ মানুহৰ মনত থাকিব লাগে। গুৱাহাটী মেডিকেল কলেজত কেতিয়াবা যাওঁ, আমাৰ বিশেষকৈ শিশু যিখন আমাৰ এছএনচিইউ বুলি কওক বা শিশু হস্পিটেল বুলি কওক, আমাৰ নাৰ্ছসকলে যেতিয়া পেচেণ্ট বাহিৰত বাচ্চাটোৰ কাৰণে থিয় হৈ থাকে, কি হৈছে কি হৈছে, ইজনী নাৰ্ছে ইজনী নাৰ্ছক কথা কয়, এই এক নম্বৰটো মৰিণ, সাত নম্বৰটো মৰিণ। নাৰ্ছগৰাকীৰ কাৰণে সেইটো নম্বৰ হ'ব পাৰে, পিতৃ মাতৃৰ কাৰণে তেওঁলোক একো একোটা সন্তান। আমাৰ গুৱাহাটী মেডিকেল কলেজৰ আৰু বহুত জাগাত বহুদিন পুৰণা আমাৰ নাৰ্ছ বাইদেউসকলৰ কথা বতৰাত যিবিলাক শব্দ ব্যৱহাৰ হয়, সেইবিলাকে ৰোগীসকলৰ মনত প্ৰায়ে দুখ দিয়ে। মই যেতিয়া মেডিকেল কলেজত যাওঁ, তেতিয়া মোক প্ৰায়ে গাৰ্জেনে কয় যে ছাৰ মোৰ ল'ৰাটো মৰিল, নাৰ্ছগৰাকীয়ে এইটোক নম্বৰ বুলি কৈ দিলে, সাত নম্বৰ মৰিল, তিনি নম্বৰ মৰিল, দুই নম্বৰ মৰিল। ৰোগী আহিলে আমাৰ চিকিৎসা আমি কি কৰিব পাৰোঁ নোৱাৰোঁ বেলেগ কথা, নাৰ্ছিং হোমত যিটো টেবলেট দিয়ে মেডিকেল কলেজতো একেটা টেবলেট দিয়ে, কিন্তু শব্দ আৰু ব্যৱহাৰৰ পাৰ্থক্যৰ কাৰণে মানুহে নাৰ্ছিং হোমবিলাক ভাল বুলি কয় আৰু গভৰ্ণমেণ্ট হস্পিটেলবিলাকৰ ওপৰত মানুহৰ খং থাকি যায়। আজি এইবিলাকৰ ক্ষেত্ৰত আমি ব্যৱস্থা ল'ব পাৰোঁ, একচন ল'ব পাৰোঁ, ছাছপেণ্ড কৰিব পাৰোঁ, কিন্তু চৰকাৰে সকলোকে ঢুকি নাপায়। আজি আমাৰ ছিষ্টেমত 15,000 নাৰ্ছে কাম কৰি আছে, 10,000 হয়তো ডক্টৰে কাম কৰি আছে, এজন দুজন মানুহে মোক ফেচবুকত লিখিব, হোৱাটছআপত লিখিব, মই গলো একচন ললো, যাৰ ভাগ্য বেয়া তাক গৈ বিচাৰি পালো, কিন্তু বহুতকতো বিচাৰি নাপাওঁ। এইবিলাক শব্দৰ ব্যৱহাৰ যেতিয়া আমি কৰোঁ, গুৱাহাটী মেডিকেল কলেজত আজি আমাৰ নাৰ্ছসকলৰ বিৰুদ্ধে কাৰো কমপ্লেইন নাই যে বেজীটো দিওঁতে বেয়াকৈ দিলে, কিবা চিকিৎসা বেয়াকৈ কৰিলে, কিন্তু 50% নাৰ্ছৰ বিৰুদ্ধে কমপ্লেইন এটাই যে ব্যৱহাৰবিলাক গ্ৰহণযোগ্য নহয়। আৰু এই ব্যৱহাৰ গ্ৰহণযোগ্য নোহোৱাৰ মূল কাৰণ হ'ল, আমাৰ মেডিকেল কলেজত যিহেতু দুখীয়া মানুহবিলাক আহে, দুখীয়াক বেয়া ব্যৱহাৰ কৰাটো আমাৰ এটা লক্ষ্য। যদি জাজৰ ঘৈণীয়েক যদি মেডিকেল কলেজত প্ৰসৱ কৰিব আহে, মুখ্যমন্ত্ৰীৰ পৰিবাৰ যদি মেডিকেল কলেজত আহে, চবতো নাৰ্ছ বাইদেউসকলে বাইদেউ বাইদেউ মাতিব লাগি যাব, কিন্তু ৰিক্সাৱালা ঠেলাৱালাৰ ঘৈণীয়েক সন্তান প্ৰসৱ কৰিব আহে কাৰণেই তেওঁলোকৰ জীৱনটো নম্বৰ হৈ গ'ল, নহ'লেতো নম্বৰ নহয়। কাৰণ বকচিচ দিব নোৱাৰা মানুহৰ লগত বেয়া ব্যৱহাৰ কৰাটো আমাৰ কিছুমান মানুহে আমি ধৰ্ম বুলি মানি লৈছো, যে আমাৰ বেয়া ব্যৱহাৰ কৰাৰ অধিকাৰ আছে, কাৰণ এওঁলোকক আমি এওঁলোকে আমাক বকচিচ দিব নোৱাৰে। একেজন ডক্টৰে মেডিকেল কলেজত যিটো ব্যৱহাৰ, ওচৰত নেম কেয়াৰত তাৰ ব্যৱহাৰটো বদলি যায়, তেখেতৰ ডিষ্টেঞ্চটো মাত্ৰ 1 কিলোমিটাৰ, ইয়াতে বেলেগ তাতে বেলেগ। মই দুইজনৰ এবাৰ মই এগৰাকী ডক্টৰৰ মই ভিডিঅ' কৰিছিলো, মেডিকেল কলেজত কেনেকে কথা পাতে আৰু 1 ঘণ্টা পিছতে কেনেকে নেম কেয়াৰত কথা পাতে, মোৰ লগত 2টা ভিডিঅ' মজুত আছে, কোনোবাই চেলেঞ্জ কৰিলে মই ভিডিঅ'টো দেখুৱাই দিব পাৰোঁ। ডিষ্টেঞ্চটো হৈছে 1 কিলোমিটাৰ, ইয়াৰ ব্যৱহাৰ আৰু তাৰ ব্যৱহাৰ মোৰ লগত একদম ৰেকৰ্ডিং আছে, মই দেখুৱাই দিব পাৰোঁ। আৰু সেইদিনাখনেই মাত্ৰ 2 ঘণ্টাৰ ভিতৰৰ কথা, 3 বজাৰ আগৰ আৰু 3 বজাৰ পিছত। এই ব্যৱস্থাটো ডেকা ল'ৰা ছোৱালীখিনিয়ে পৰিৱৰ্তন কৰিব লাগিব। আজি ইয়াত যিসকল নাৰ্ছ হ'ব আহিছে, কাৰ ডক্টৰ ডক্টৰ আছিল, হাত দাঙকচোন, কোনোবাৰ দেউতাক ডক্টৰ আছিল নেকি, কাৰোবাৰ দেউতাক ইঞ্জিনিয়াৰ আছে নেকি, ইয়াতে আছে নেকি? আজি এপইণ্টমেণ্ট লৰা অহা লগত ল'ব অহা মানুহৰ কাৰোবাৰ দেউতাক মাক কলেজৰ প্ৰফেচাৰ আছে নেকি? হাইস্কুলৰ শিক্ষক কিমান আছে দেউতাক মাক? এল পি স্কুলৰ শিক্ষক কিমান আছে? 2গৰাকী।
দেউতাক মাক খেতি কৰে, কাম কৰে, তেনেকুৱা কিমান আছে? মই এতিয়া এইটো বুজাব খুজিছো, চক আপোনালোকৰ কোনো দেউতা মা ডাক্তৰ ইঞ্জিনিয়াৰ নাছিলে, যদি থাকিলেহেঁতেন আপোনালোক মেডিকেলে পঢ়ি দিলেহেঁতেন, ইয়াত নহলেও বাংগালোৰত পঠাই দিলেহেঁতেন, হায়দৰাবাদত পঠালেহেঁতেন, হয় নহয়? আমি নিম্ন মধ্যবিত্ত আৰু দৰিদ্ৰ পৰিয়ালৰ হোৱা কাৰণেই হয়তো আমাৰ ইয়াত মেট্ৰিকত ফাৰ্ষ্ট ডিভিজন পোৱা বহুত ছোৱালী আছে, দেউতা মাই আমাক বাংগালোৰত পঠাব নোৱাৰে কাৰণেই আজি হয়তো আমি নাৰ্চ পঢ়িছিলো, নহলে আমিও আমাৰ ইয়াতো ছায়েন্সত পঢ়া বহুত ছোৱালী আছে, আজিকালিতো আমি ছায়েন্স ছাবজেক্ট কৰি দিছো, সুবিধাৰ কাৰণে আমি হয়তো জীৱনত যিমান আশা কৰিছিলো সিমান পোৱা নাই, কিন্তু ভগৱানে আমাক কৰুণা কৰিলে বহুত ছোৱালী আজি একো নোপোৱাকৈ অংগনবাদী চাকৰি এটাৰ কাৰণে আমাৰ ৰুমৰ সন্মুখত দিনটো থিয় হৈ থাকে, একো নোপোৱাকৈ কিমান ছোৱালী দুৰৱস্থা গিৰিয়েকে এৰি দিছে, যত তত ঘূৰি ফুৰিছে। যোৱাকালি মোৰ অফিচত ছোৱালী এজনে আহিছিলে, বোলে নকওঁ আৰু পুৰা ঘটনাটো, কলে দুই এজনে মনত বেয়া পাব পাৰে, কিন্তু ছোৱালীজনীয়ে কান্দি ইমান কান্দিলে মোৰ ৰুমত যে মই ৰাতি শুব নোৱাৰিলো, গিৰিয়েকে এৰি দিছে, তাৰপিছত কি অৱস্থা হ'ব পাৰে আপোনালোকে জানিব। কিন্তু আজি আমাৰ যিসকল ছোৱালীয়ে চাকৰি পাইছে তেওঁলোকক কিন্তু ভগৱানে নকৰক এনেকুৱা দুৰ্ভাগ্য হলেও কিন্তু আমি নিজৰ ভৰিৰ ওপৰত নিজে থিয় হৈ থাকিব পাৰিম। কিন্তু এতিয়া যদি আমি দুখীয়া পৰিয়ালৰ পৰা আহি নিম্ন মধ্যবিত্ত পৰিয়ালৰ পৰা আহি আমি যদি নিজক পাহৰি গৈ হস্পিটেলত যদি দুখীয়া মানুহ নিম্ন মধ্যবিত্ত পৰিয়ালৰ মানুহৰ পৰা ডেলিভাৰী কৰোঁতে 400 টকা খোজো, 600 টকা খোজো, সেইটো ভাল হ'ব জানো? কাৰণ সেই মানুহবিলাকতো আমাৰ দৰে, যদি মই নাৰ্চৰ চাকৰিটো নাপালোহেঁতেন মোৰো অৱস্থাটো সেইগৰাকী মাইকী মানুহে হ'লহেঁতেন, কাৰণ মোৰ দেউতাটো তেনেকুৱাই আছিলে। এই কথাষাৰ যদি আমি নাপাহৰো আমি জীৱনত বহুত আগবাঢ়িব পাৰিম। যদি আমি ভাবো যে মই যিখন সমাজৰ পৰা আহিছিলো সেইখন সমাজক সেৱা কৰাই মোৰ লক্ষ্য আৰু কৰ্তব্য, তেতিয়াহলে আমি কতো পিছ হও কি নাযাওঁ। চৰকাৰী নিয়মে একো পৰিৱৰ্তন কৰিব নোৱাৰে, প্ৰত্যেকটো দিনেই মনত পেলাব লাগিব মই কোনখন LP স্কুলত পঢ়িছিলো, মই কোনখন হাইস্কুলত পঢ়িছিলো, আজি যিবিলাক মোৰ পেচেণ্ট আহিছে সেইখিনি বেলেগ কোনো নহয় মোৰে ভণ্টি, মোৰে বাইদেউ। মই যদি চাকৰিটো নাপালোহেঁতেন, চৰকাৰে যদি GNM স্কুল নুখুলিলেহেঁতেন, ময়ে সেইজনী মাইকী মানুহ হলোহেঁতেন। ৰোগীৰ চেহেৰাত যেতিয়া মই মোৰ ফটো দেখিম, মোৰ ছবিটো দেখিম, মোৰ 15 বছৰ 20 বছৰ আগৰ ছবিটো দেখিম, তেতিয়া অসমৰ স্বাস্থ্য সেৱা ভাল কৰিবৰ কাৰণে কোনো মন্ত্ৰী নালাগে, 6000 GNM, 10000 ডক্টৰে আমাৰ জীৱনত পৰিৱৰ্তন আনিব পাৰে।